হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেডি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, কিছু গ্ৰেড ফ'ৰ পোষ্ট মুকলি হৈছে। তাত আপোনালোকে পিয়ন, চকীদাৰ ধৰণৰ পোষ্টবোৰ পাই যাব। ধৰক অসম চৰকাৰৰ কিছু গ্ৰেড ফ'ৰ পোষ্ট অলপ অলপকৈ কিছু কিছু জেগাত মুকলি হৈ আছে। এতিয়া বৰ্তমান মুকলি হৈছে কামৰূপ মেট্ৰ'। তো যদিহে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব বিচাৰে, কৰিব পাৰিব। আপোনালোকে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিব পাৰিব। চ' আমি এই পোষ্টৰ বিষয়ে সবিশেষ জানিব চেষ্টা কৰোঁ। তাৰ আগতে যদি আমাৰ চেনেলটোত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেন্তেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই, কৰি ৰাখিব। তো আহক আমি ভিডিঅ'টোৰ বিষয়ে কথা পাতোঁ। তো বন্ধুসকল, আমি আহিছোঁ indiafastjobalert.com। ইয়াত আপোনালোকে সকলো ধৰণৰ চাকৰি খবৰবোৰ ইয়াত পাই যাব, লগতে এপ্লাই লিংক এণ্ড এডভাৰটাইজমেণ্টটো ইয়াতে আপোনালোকে পাই যাব। তো বন্ধুসকল, আমি এই পোষ্টৰ বিষয়ে কথা পাতোঁ। চ' আমি ইয়াত কৰিছোঁ ক্লিক। ক্লিক কৰাৰ পিছতেই পোষ্টৰ বিষয়ে সকলোখিনি তথ্য এনেধৰণে বাহিৰলৈ আহি যাব, আপোনালোকে দেখিব পাইছে। চ' আমি অলপ তললৈ স্ক্ৰল কৰোঁ। ইয়াৰ যিটো অৰ্গেনাইজেশ্যনছ নেম, কামৰূপ মেট্ৰ' জুডিচিৰ ফালৰ পৰা মুকলি হৈছে। এই পোষ্টৰ এপ্লাই বৰ্তমান যিহেতু আজিৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব আৰু যিটো লাষ্ট ডেট বুলি কোৱা হৈছে তাৰ মানে 15 দিন আৰু এপ্লাই চলিব, ঠিক আছে। টোটেল পোষ্টৰ সংখ্যা 5টা আছে আৰু এই পোষ্টৰ বাবে আপুনি কৰিব লাগিব অফলাইন এপ্লাই, ঠিক আছে। আৰু অফলাইন এপ্লাই যিখন এপ্লিকেশ্যন বা ষ্টেণ্ডাৰ্ড ফৰ্মখন মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা এখন ডাউনলোড কৰি ল'ব আৰু কেনেকৈ পঠাব লাগে মই কৈ আছোঁ। চ' আপোনালোকে যিবোৰ পোষ্ট পাব, প্ৰথম পোষ্টটোৰ নাম হৈছে পিয়নৰ পোষ্ট। দুটা পোষ্টৰ সংখ্যা আছে 2টা আৰু ইয়াৰ যিটো দৰমহা হ'ব 12,000 পৰা 37,500 পৰ্যন্ত হ'ব আৰু গ্ৰেড পে হ'ব 3,900 টকা। নেক্সট পোষ্ট হৈছে চকীদাৰ পোষ্ট হয়। টোটেল এটাই পোষ্ট আছে আৰু ইয়াৰ যিটো দৰমহা হ'ব 12,000 পৰা 37,500 ভিতৰত, গ্ৰেড পে হ'ব 3,900 টকা। নেক্সট পোষ্টটো হৈছে এটেষ্ট পিয়নৰ পোষ্ট। তাত পোষ্টৰ সংখ্যা আছে 2টা আৰু ইয়াৰ যিটো দৰমহা হ'ব 12,000 পৰা 37,500 ভিতৰত হ'ব, গ্ৰেড পে হ'ব 3,900 টকা। আৰু এই পোষ্টৰ বাবে আপুনি অসমৰ সকলো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিব পাৰিব আৰু যিটো বয়সৰ সময়সীমা হৈছে 18 বছৰৰ পৰা 40 বছৰ পৰ্যন্ত জেনেৰেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। যদি আপুনি ST/SC হয় তেন্তেহ'লে 45লৈকে পাৰিব আৰু যদি আপুনি OBC হয় 43 বছৰলৈকে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰ যিটো শিক্ষাগত অৰ্হতা বিচৰা হৈছে, আপুনি যদি 8 পাছ কৰা কেণ্ডিডেট হয় তেন্তেহ'লে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব। মানে আপোনালোকে যদি এপ্লাই কৰে তেন্তেহ'লে 8 পাছৰ চাৰ্টিফিকেট মাৰ্কশ্বীট দেখাবই লাগিব, তেতিয়াহে আপুনি এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত যিহেতু আপুনি অফলাইন এপ্লাই কৰিব লাগিব, অফলাইন এপ্লাই কৰোঁতে আপুনি ষ্টেণ্ডাৰ্ড ফৰ্মখন ভিডিঅ' তলৰ ডিছক্ৰিপশ্যনত মই দি দিছোঁ। ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি তাৰ যিখিনি ধুনীয়াকৈ ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে ফিল কৰি ল'ব। ফিল কৰি লোৱাৰ পিছতে তাৰ লগতে আপোনালোকে যিবোৰ আপোনাৰ নিজৰ ডকুমেণ্টছ আছে, ধৰক আপোনাৰ এজ প্ৰুফ চাৰ্টিফিকেটেই হওক বা আপোনালোকৰ যিবোৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এজ প্ৰুফ, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে বা কাষ্ট চাৰ্টিফিকেট, এই গোটেইখিনি যিখিনি ডকুমেণ্টছ আপোনালোকে আছে গোটেইখিনি জেৰক্স কৰি গোটেইখিনিত আপোনালোকৰ নিজৰ চহীটো কৰি মানে ছেল্ফ এটেষ্টেড কৰি আৰু আপোনালোকে পোষ্টেল ষ্টাম্প 5 টকা এটা আপোনালোকে এনভেলপটোত লগাই পেলাই আপোনালোকে পঠাই দিব, ঠিক আছে। চ' আপোনালোকে পঠাই দিব লাগিব, আপোনালোকে এইটো এড্ৰেছত পঠাব লাগিব, দ্য চিফ জুডিচি ফেমিলি কোৰ্ট 3 কামৰূপ M, এইটো এড্ৰেছত আপোনালোকে পঠাই দিব লাগিব। আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো দিব লগতে আৰু বাকীখিনি ডকুমেণ্টছ সহ আপোনালোকে পঠাই দিব এইটো এড্ৰেছত, ঠিক আছে। তাৰপিছতে যিহেতু এপ্লাই কৰা ইয়াত সকলোখিনি তথ্য দিয়া আছে, আপোনালোকে ইয়াত ক্লিক কৰি এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি এবাৰ ৰিড কৰি ল'ব যদি আপুনি এপ্লাই কৰিব বিচাৰে। আৰু ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো এইটো হৈছে, ঠিক আছে। তো বন্ধুসকল, যদি আপুনি এপ্লাই কৰিব বিচাৰে ইয়াত সকলোখিনি মই দি দিছোঁ, আপোনালোকে ইয়াত ক্লিক কৰি নিজে এবাৰ চাই ল'ব পাৰিব। তো বন্ধুসকল, যদিহে ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই, কৰি ৰাখিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।